Dr. Himanta Biswa Sarma Mukhyamantri Babe Jogya Hoy Ne Nohoy Boli Khuda Prashnor Uttorothe Ami Kosilu Teo Sampurna Jogya Boli Kintu Sarbanand Sonowal Mukhyamantri Hoy Thoka Samoy Ditiyo Jonor Kotha Ohai Nai Eya Assam Sangbad Madhyam Tatha Sangbadikor He Rohan Khani Mur Bhaisok Bikrito Rupot Uposthapon Korise Aji Nagad Sangbadikor Sammukhot Ei Montobyo Korise Montri Pijush Hazarika 74 Sankhyak Sainyata Dibok Upolokhe Nagar Nurul Amin Stadiumot Mukhya Otithi Hisabe Ongshogrohon Kora Montri Goraki Sangho Diya Teo Potni Tatha Janapriyo Abhinetri আইনি বৰুৱাই স্বাধীনতা দিবসত অংশগ্ৰহণ কৰাৰ পিছতে নগাঁও আৱৰ্ত ভৱনত সাংবাদিকৰে মুখামুখি হোৱা মন্ত্ৰীগৰাকীয়ে তেজপুৰত মন্ত্ৰীগৰাকীৰ ভাষ্য সাংবাদিকেহে ৰহন খানি প্ৰচাৰ কৰা বুলি অভিযোগ কৰে উল্লেখযোগ্য যে মন্ত্ৰী পিয়ুষ হাজৰিকাৰ মন্তব্যৰ পিছতে সমগ্ৰ ৰাজ্যৰ ৰাজনীতিতে তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিল বিজেপিটো কংগ্ৰেছৰ দৰে মুখ্যমন্ত্ৰী ভঙা পতা ৰাজনীতি আৰম্ভ হৈছিল বুলিও এছাম ৰাজনীতি বিশেষজ্ঞ মত পোষণ কৰিছিল কিন্তু অৱশেষত মন্ত্ৰীগৰাকীয়ে সমগ্ৰ বিতৰ্ক সংবাদ মাধ্যমৰ দ্বাৰা সৃষ্টি বুলি নগাঁও সাংবাদিকক স্পষ্ট কৰি দিয়ে মই মন্তব্য কৰা নাছিলোঁ হয় মোক সাংবাদিকে প্ৰশ্নটো সুধিছিল আৰু উত্তৰহে দিছিল মই কৈছিলোঁ যে মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হৈ আছে গতিকে আমাৰ দ্বিতীয় চিন্তাটো নাই যেতিয়া মোক সুধিছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যোগ্য হয় নে নহয় মই যোগ্য বুলি কৈছিলোঁ তেতিয়াহে কৈছিলোঁ তাকে যদি কোনোবা টিভিয়ে কোনোবা পেপাৰে কোনোবা সাংবাদিকে সানি খিচিৰি বনাই দিয়ে সেইটোতো মোৰ ক'ব লগা একো নাই আকৌ কৈছোঁ মোক সোধোঁতেহে মই কৈছিলোঁ মই ঘোষণা কৰা নাছিলোঁ মই একো কোৱা নাছিলোঁ ইট ৱাজ নট মাই ভিউ ইট ৱাজ মোৰ ইনিচিয়েটিভ নাছিলে মোক সুধিছিলে যে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ যোগ্য হয় নে নহয় মই কৈছিলোঁ যে তেখেত যোগ্য হয় কিন্তু বৰ্তমান অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ আছে গতিকে আমাৰ দ্বিতীয় কথাটো নাই সেই কথাখিনিও যদি আপোনালোকে উলিয়াই দিয়ে তেতিয়া মই সুখী হ'ম